আমাৰ অসমৰ কোকৰাঝাৰ জিলাৰ দুজন সাহসী শ্ৰমিকো তাত আছিল যোৱা সময়ছোৱাত আমি তেওঁলোকৰ বিষয়ে খা খবৰ বা আমি উৎকণ্ঠা আমি লৈ আছিলোঁ যোৱাকালি খুব সফলভাৱে তেওঁলোকক উদ্ধাৰ কৰা হয় টানেলৰ পৰা এইটো অসমবাসী আৰু ভাৰতৰ বাবে এটা স্বস্তিৰ খবৰ খুব আনন্দৰ খবৰ মই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া NDRF SDRF আৰু উত্তৰাঞ্চলৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আমাৰ অসমৰ কোকৰাঝাৰ জিলাৰ দুজন সাহসী শ্ৰমিকো তাত আছিল যোৱা সময়ছোৱাত আমি তেওঁলোকৰ বিষয়ে খা খবৰ বা আমি উৎকণ্ঠা আমি লৈ আছিলোঁ যোৱাকালি খুব সফলভাৱে তেওঁলোকক উদ্ধাৰ কৰা হয় টানেলৰ পৰা এইটো অসমবাসী আৰু ভাৰতৰ বাবে এটা স্বস্তিৰ খবৰ খুব আনন্দৰ খবৰ মই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া NDRF SDRF আৰু উত্তৰাঞ্চলৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ